সকলোৰে দায়িত্ব এইখিনি পৰিয়ালৰ লোক আৰু সদায় চেষ্টা কৰি আহিছোঁ যে তেওঁলোকৰ দুখৰ সময়ত মাত এষাৰ লগাওঁ। কেৱল মাত্ৰ এইটো অঞ্চলেই নহয়, গোটেই অসমখনে বিভিন্ন ধৰণেৰে আচলতে কষ্টত আছে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সোনকালে যাতে এই সমস্যাখিনি সমাধান হয়। বিজু হাজৰিকাদেৱে দিনে ৰাতিয়ে কষ্ট কৰিয়ে আছে, ঘূৰিয়ে আছে, তেওঁ আজি সমষ্টিত আহিব পৰা নাই, কাইলৈ হয়তো আহিব। গতিকে মই ইয়াতে মাত লগাবলৈ আহিলোঁ। আৰু অসমখন আমাৰ এনেকুৱা আচলতে আমাৰ পৰিৱেশটো যে কিবা নহয় কিবাকৈ পানীয়ে সদায় সমস্যা সৃষ্টি কৰি আছে, যিমানেই মথাউৰি কৰি আছে কিন্তু তথাপিও সদায় দিনে ৰাতিয়ে তেওঁ চেষ্টা কৰি আছে। আৰু এই ৰাইজখিনিৰ লগত থিয় হৈ একে সময়ত চেষ্টা এটা কৰিছোঁ। আজি এতিয়া যলৈ আহিছিলোঁ তেওঁলোকৰ এটা সন্তান হেৰুৱাইছে, গতিকে চৰকাৰী ফালৰ পৰা যিখিনি দিব পাৰে সেইখিনি আজি দিয়া হ'ল, লগতে আমি আমাৰ ব্যক্তিগত ফালৰ পৰাও কিবা অকণমান দিছোঁ। সকলোকে অনুৰোধ কৰোঁ যিমান পাৰে নিৰাপদ ঠাইত থাকি পেলাই এইকেইটা দিন অন্ততঃ পাৰ হৈ যদি যায়, আৰু কি যদি কি কৰিব পৰা থাকে চৰকাৰলৈও পৰামৰ্শ আগবঢ়াব আপোনালোকেও যদি ভাবে। কিন্তু আমি সকলোৱে মিলিলেহে আচলতে এই সমস্যাখিনি, কষ্টৰ সময়খিনি একেলগে পাৰ কৰিব পাৰিম। গতিকে এতিয়া কথা কোৱাৰ মুহূৰ্ত নহয়, গতিকে লগ পাম।